নমস্কার এটা গুরুত্বপূর্ণ খবর হইতে স্টুডিওত মই মুনমি কংগ্রেসৰ বাবে এটা ভাল খবর পঞ্জাবৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে কংগ্রেসলৈ যোগদান কৰিছে অভিনেতা সোনু সুদ আৰু তেওঁ ভগ্নীয়ে বলিউডৰ অভিনেতা সোনু সুদ কংগ্রেসলৈ পঞ্জাবৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে বলিউডৰ জনপ্ৰিয় নেতা সোনু সুদৰ কংগ্রেসলৈ যোগদান বিধানসভা নিৰ্বাচনৰ পূৰ্বে কংগ্রেসত যোগদান সোনু সুদৰ ভগ্নীৰ কংগ্রেসৰ বাবে এইটো এটা ভাল খবর বিধানসভা নির্বাচনের পূর্বে সোনু সুদৰ কংগ্রেস দলত যোগদান সোনু সুদৰ ভগ্নী মালবিকা সুদেও সোমবারে মুকাত আনুষ্ঠানিকভাবে কংগ্রেসত যোগদান করে আর নভেম্বর মাহত সোনু সুদে তেওঁৰ ভগ্নী মালবিকাই রাজনীতিত যোগদান করব বলে ঘোষণা করেছিল আর তার পাছতে সোমবারে সোনু সুদৰ ভগ্নী মালবিকা সুদে সোমবারে মুকাত আনুষ্ঠানিকভাবে কংগ্রেসত যোগদান করে আৰু সোনু সুদৰ ভগ্নীয়ে কংগ্ৰেছলৈ যোগদান কৰাৰ পাছত পঞ্জাৱৰ কংগ্ৰেছৰ অধ্যক্ষ নৱজ্যোৎ সিং সিন্ধুকে ধৰি বিভিন্ন কংগ্ৰেছৰ নেতাই বলিউড অভিনেতাগৰাকীক সাক্ষাৎ কৰাৰ আলোকচিত্ৰ ইতিমধ্যে সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে বলিউডৰ অভিনেতা সোনু সুদ কংগ্ৰেছলৈ পঞ্জাবৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে বলিউডৰ জনপ্ৰিয় নেতা সোনু সুদৰ কংগ্ৰেছ দলত যোগদান বিধানসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছত যোগদান সোনু সুদৰ ভগ্নীৰ কংগ্ৰেছৰ বাবে এইটো এটা ভাল খবৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে সোনু সুদৰ কংগ্ৰেছ দলত যোগদান সোনু সুদৰ ভগ্নী মালবিকা সুদেও সোমবাৰে মুকাত আনুষ্ঠানিকভাৱে কংগ্ৰেছত যোগদান কৰে আৰু নৱেম্বৰ মাহত সোনু সুদে তেওঁৰ ভগ্নী মালবিকাই ৰাজনীতিত যোগদান কৰিব বুলি ঘোষণা কৰিছিল আৰু তাৰ পাছতে সোমবাৰে সোনু সুদৰ ভগ্নী মালবিকা সুদে সোমবাৰে মুকাত আনুষ্ঠানিকভাৱে কংগ্ৰেছত যোগদান কৰে আৰু সোনু সুদৰ ভগ্নীয়ে কংগ্ৰেছলৈ যোগদান কৰাৰ পাছত পঞ্জাৱৰ কংগ্ৰেছৰ অধ্যক্ষ নৱজ্যোৎ সিং সিন্ধুকে ধৰি বিভিন্ন কংগ্ৰেছৰ নেতাই বলিউড অভিনেতাগৰাকীক সাক্ষাৎ কৰাৰ আলোকচিত্ৰ ইতিমধ্যে সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে